চাস আপনালোকে টাইম এ 2012 চনত দিল্লীত যে নির্ভয়া কাণ্ড সংঘটিত হয়েছিল সেই জঘন্য কাণ্ডৰ পুনৰাবৃত্তি ঘটিছে এইবাৰ মুম্বাইত। মুম্বাইত এগৰাকী 30 বছৰীয়া মহিলাক দলবদ্ধভাৱে ধৰ্ষণ কৰা হৈছে, তাৰ পাছত গুপ্তাংশত ৰোদেৰে আঘাত কৰিছে বুলি জানিব পৰা গৈছে আৰু বৰ্তমান সংকটজনক অৱস্থাত আছে মহিলাগৰাকী। জনাইছোঁ এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক। মুম্বাইত নিৰ্ভয়া কাণ্ডৰ পুনৰাবৃত্তি, মহিলাক দলবদ্ধভাৱে ধৰ্ষণ কৰিলে লম্পটে, ধৰ্ষণৰ পিছত গুপ্তাংশত ৰোদেৰে আঘাত দিলে লম্পটৰ দলটোৱে। মুম্বাইৰ চাকিনাকা অঞ্চলত শিহৰণকাৰী এই ঘৃণনীয় ঘটনা সংঘটিত হৈছে। বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে 30 বছৰীয়া দুৰ্ভগীয়া মহিলাগৰাকী। মৃত্যুৰে যুঁজ দি থকা মহিলাগৰাকীৰ আৰক্ষীয়ে লৈছে ভাষ্য আৰু এই সকলোবোৰ তথ্য পোহৰলৈ আহিছে। মহিলাৰ অভিযোগৰ ভিত্তিত এজন লম্পটক গ্ৰেপ্তাৰ কৰা হৈছে। পুৱা খৈৰাণী পথত সংকটজনক অৱস্থাত মহিলাগৰাকীক উদ্ধাৰ কৰিছিল আৰক্ষীয়ে। 2012 চনত দিল্লীত যি নিৰ্ভয়া কাণ্ড সংঘটিত হৈছিল এই কাণ্ডত জোকাৰি গৈছিল সমগ্ৰ দেশ, সমগ্ৰ বিশ্ব। আৰু এইবাৰ পুনৰ তেনেই এক নিৰ্ভয়া কাণ্ড সংঘটিত হৈছে এইবাৰ মুম্বাইত। দলবদ্ধভাৱে এগৰাকী মহিলা ধৰ্ষণ কৰিলে লম্পটৰ এটা দলে, আৰু ধৰ্ষণৰ পিছত গুপ্তাংশ ৰোদেৰে আঘাত সানিলে লম্পটৰ দলটোৱে। মুম্বাইৰ চাকিনাকা অঞ্চলত শিহৰণকাৰী ঘৃণনীয় ঘটনা সংঘটিত হৈছে। সংকটজনক অৱস্থাত আছে বৰ্তমান মহিলাগৰাকী। মৃত্যুৰে যুঁজি আছে মহিলাগৰাকীয়ে। আৰক্ষীয়ে তেওঁৰ ভাষ্য লোৱাৰ পাছতে এজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই মহিলাগৰাকীক উদ্ধাৰ কৰা হৈছে এক সংকটজনক অৱস্থাত খৈৰাণী পথত। ২০১২ চনত দিল্লীত যি নিৰ্ভয়া কাণ্ড সংঘটিত হৈছিল সেয়া চাগে কোনেও পাহৰিব পৰা নাই, আৰু পুনৰ তেনেই এক কাণ্ড এইবাৰ সংঘটিত হৈছে মুম্বাইত। মুম্বাইত নিৰ্ভয়া কাণ্ডৰ পুনৰাবৃত্তি, মহিলাক দলবদ্ধভাৱে ধৰ্ষণ কৰিলে লম্পটৰ এটা দলে, ধৰ্ষণৰ পিছত গুপ্তাংশত ৰোদেৰে আঘাত সানিলে, আৰু বৰ্তমান অতি সংকটজনক অৱস্থাত আছে মহিলাগৰাকী, আৰু তেওঁৰ ভাষ্য লোৱাৰ পাছতে গ্ৰেপ্তাৰ কৰা হৈছে এজনক, বাকী পলায়ন অৱস্থাত আছে বুলি জানিব পৰা গৈছে। Thank you.